Hello everyone, আজি আমৰ আইসক্রিমৰ ৰেচিপি এটা লৈ আহিছো একেবাৰে সৰুকৈ ভিডিঅটো আশা কৰো আপোনালোকে চাই ভাল পাব প্ৰথমতে মই লৈছো কেৰাহী এখনত গাখীৰ আৰু গাখীৰখিনিও ভালদৰে গৰম হবলৈ থম আৰু তাত দিছো মই চেনি চেনি মই হাতাকলে দুহেটা দিছো আৰু চেনি পৰিমাণটো আমখিনি কিমান মিঠা আৰু কিমান টেঙা সেইটো ওপৰত হ'ব আৰু এফালে লৈছো আমূলৰ মানে পাউডাৰ গাখীৰটো পাউডাৰ গাখীৰ মই 3 চামুচ লৈছো এখিনি ভালদৰে মিক্স কৰি এটা উতলিব থম আৰু এফালে মই লৈছোঁ কাষ্টাৰ পাউডাৰ 3 চামুচ আৰু এইখিনি হৈছে ঠাণ্ডা গাখীৰ এতিয়া এইখিনিত মই ভালদৰে ঘুটি ল'ম আৰু কাষ্টাৰ পাউডাৰ নাথাকিলে কৰ্ণফ্ল'ৰ দিলেও হ'ব ইয়াত আৰু এইফালে গাখীৰখিনি ভালদৰে উতল আহিছে আৰু তাতে মই দি দিছোঁ অকণমান কেশৰ কেশৰটো একেবাৰে অপশ্যনেল দিলে দিব পাৰে নিদিলেও নাই মোৰ তাত যিহেতু আছিলে সেইকাৰণে দি দিলোঁ এতিয়া গাখীৰখিনি খুব ভালদৰে উতলাৰ পাছত মই এতিয়া ইয়াত যিখিনি কাষ্টাৰ পাউডাৰ ঘুটি লৈছিলোঁ সেইখিনি দিম আৰু এটা হাতে দি যাব আৰু এটা হাতে লৰাই যাব নহ'লে গোটা বান্ধি যাব এতিয়া খুব ভালদৰে এতিয়া মই এইখিনি ঘন হোৱালৈকে মানে উতলাই ল'ম আৰু অলপ লৰাই লৰাই থাকোঁতে দেখিছে ঘন হৈ আহিছে আৰু এইখিনিও খুব ভালদৰে এতিয়া মই ইমানটো জোখতে থৈ ঠাণ্ডা হ'ব কাৰণে থৈ দিম আনফালে লৈছোঁ আম দুটাও ভালদৰে কাটি লওঁ আমকেইটা মই ভালদৰে কাটি এতিয়া মিক্সিত মই খুব ধুনীয়াকৈ একেবাৰে মিহিকৈ পিচি ল'ব লাগিব এতিয়া মই এইখিনিত ভালদৰে পিচি লওঁ আৰু এয়া আমি দুটা পিচি লোৱাৰ পাছত ইমানখিনি হৈছে যিহেতু আৰু এইফালে কাষ্টাৰ পাউ কাষ্টাৰখিনিও ভালদৰে ঠাণ্ডা হৈ গ'ল এতিয়া মই আমখিনিত দি আৰু এবাৰ পিচি ল'ম আৰু এইখিনি পিচাৰ সময়টো অকণমান বেছিকৈ মানে খুব ভালদৰে অলপ সময় পিচিব লাগিব যেতিয়া ফ্লাফি নিচিনা হ'ব আৰু আইচক্ৰীমটো তেতিয়া ভাল হ'ব এতিয়া দুইখিনি খুব ভালদৰে মিক্স হোৱালৈকে মই পিচি ল'ম আৰু এয়া ভালদৰে মিক্সিত দি পিচি লোৱাৰ পাছত এনেকুৱা হ'ল আৰু খুব ফ্লাফি হৈছে এনেকুৱা হ'লেহে আইচক্ৰীমটো ভাল হ'ব তাৰপাছতে লৈছোঁ মোৰ ল'ৰা ছোৱালীৰ টিফিনৰ বক্সটো যিহেতু কোনো বক্স নাই এতিয়া মই ইয়াতে ভালদৰে দি ল'ম আৰু এতিয়া এইখিনি মই খুব ধুনীয়াকৈ চামুচ এখনেৰে লাহে লাহে সমান কৰি দিছোঁ যাতে দেখিব ভাল লাগিব তাৰ ওপৰতে মই অকণমান কেশৰ দি পেলাই আৰু পিষ্টা বাদাম দি পেলাই মই অকণমান গাৰ্নিচিং কৰি দিম যাতে দেখিবলৈ ভাল লাগে সেইকাৰণে আৰু এতিয়া লৈছোঁ মই পেপাৰ এখন যিটো এইটো মানে ফইল পেপাৰ সেইটো লৈছোঁ আৰু এতিয়া অকণমান ডাঙৰ হৈছিল মই ছাইডটো কাটি দিছোঁ আৰু আইচক্ৰীমখিনি একেবাৰে টাচ হোৱাকৈ লগাকৈ এইখিনি খুব ধুনীয়াকৈ লগাই লৈছোঁ যদি নলওঁ বৰফ হৈ যাব একে আইচক্ৰীমখিনিত লগাকৈ পেপাৰখন লগাই ল'ব লাগিব এতিয়া খপ মাৰি মই 12 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম আৰু বাকী যি অকণমান বাচিছিলে সেইখিনি মই সৰু কাপ দুটাত দি দিছোঁ আৰু গোলকৈ কাগজ এখন কাটি মই মাজতে ফুটা কৰি লৈ এনেকৈ দি দিছোঁ আৰু এনেকৈও কাপ আইচক্ৰীম বা বনাব পাৰে মোৰ তাত যিহেতু আছিল আৰু ল'ৰা ছোৱালীয়ে বহুত আমনি কৰি আছিল যিহেতু খাবলৈ লাগিব সিহঁতক আজিয়ে খাব সেইকাৰণে মই এতিয়া এনেকৈ বহাই দিছোঁ আৰু এয়া হৈছে নেক্সট দিনাখন 12 ঘণ্টাতকৈ বেছিয়ে হৈ গ'ল আইচক্ৰীমখিনি স্কুলৰ পৰা ল'ৰা ছোৱালী আহি পালে আৰু এতিয়া খুলিবলৈ লৈছোঁ আৰু খুব সুন্দৰভাৱে আইচক্ৰীমখিনি ছেট হৈ গ'ল ফ্ৰিজৰ পৰা উলিয়াই অকণমান সময় থ'ব লাগে তেতিয়া উলিয়াবলৈ ভাল হয় কিন্তু যিহেতু সুমন কুহি স্কুলৰ পৰা আহি পাইছে সিহঁতে ৰক্ষা দিয়াই নাই এনেকৈ মই উলিয়াবলগীয়া হৈছে যদি এনেকৈ 10 মিনিটমান সময় থৈ দিয়া যায় তেতিয়া আৰু বেছি অলপ কোমল টাইপ হ'ব এতিয়া মই হাতা এখন লৈছোঁ গৰম পানীত ডিপ কৰিছোঁ তাৰপাছতে মই এতিয়া এনেকৈ উলিয়াম যিহেতু আইচক্ৰীম স্কুপ নাই মোৰ তাত সেইকাৰণে মই
এনেদৰে উলিয়াইছো আৰু অকমান টান টাইপ হৈ আছে কিন্তু ঠাণ্ডা যেতিয়া অলপ মানে যেতিয়া নৰ্মেলত আহিছিল তেতিয়া খুব সুন্দৰকৈ এৰি আহিছিলে এতিয়া এনেকৈ আৰু এয়া হৈছে ফাইনেল আইচক্ৰীমৰ লুক সঁচাকৈ খাবলৈ টেষ্টি হৈছিলে বহুত আপোনালোকেও ট্ৰাই কৰিব পাৰে যিহেতু গৰমৰ দিন আৰু আমো ছিজন হৈ আছে বনাই বনাই ঘৰতে ল'ৰা ছোৱালীক খুৱাব পাৰে আৰু ঘৰৰখিনি ভাল হওক বেয়া হওক আপুনি নিজ হাতে যেতিয়া আপুনি বনাব আৰু বাহিৰৰ সেই কেনেকৈ বনায় কি কৰে চাফ চিকুণতাও নাই আৰু ল'ৰা ছোৱালীক আইচক্ৰীম হ'লেই হ'ব এনেকৈ বনাই ট্ৰাই কৰি চাব পাৰে